চৰকাৰী স্কুলৰ শিক্ষকসকলে পঢ়ালে আমাৰ কাকডোঙাৰ নাম হ'ল ভগৱানৰ চকু মিলি চালে চৰকাৰ চৰকাৰ পোৱাৰ পিছতো কাকডোঙাখন আজি নিমাত শুই থকা নে লাগিছে সেইটো সেইটো মই বৰ দুখ পাইছো আজি কাকডোঙাৰ এটা বাতৰিয়ে গোটেই অসমত বিয়পি থাকিলহেঁতেন কিয়নো আজি কাকডোঙাৰ বাতৰিটো বিয়পি থকা নাই দুখজনক বিষয় কাকডোঙা হাই ছেকেণ্ডেৰীৰ আজি যিটো ভাল খবৰ কাকডোঙাৰ গৌৰৱ যিটো কৰিবলগীয়া যিটো ভাল খবৰ সেই ভাল খবৰটো অসম চৰকাৰ অসম চৰকাৰৰ যিটো সতৰ্কাৰী সিদ্ধান্ত সেই সতৰ্কাৰী সিদ্ধান্তৰ কাৰণে অসম চৰকাৰৰ ভুল সিদ্ধান্তৰ কাৰণেই কাকডোঙা হাই ছেকেণ্ডেৰী বা চৰকাৰী স্কুলৰ ভাল ফলাফলটো আচলতে অসমবাসীয়ে নেজানিলে নেকি আৰু আমাৰ কাকডুঙাৰ আজি ভাল ফলাফলবোৰ আপোনালোকক দেখাবলৈ আৰম্ভ কৰিছোঁ প্ৰথমতে চিনাকি দি লৈছোঁ নমস্কাৰ বন্ধু বান্ধৱীসকল মই নিত্য নিৰঞ্জন স্বাগত জনাইছোঁ মোৰ ইউটিউব আৰু ফেচবুকৰ ভিডিঅ'লৈ নাম নিত্য নিৰঞ্জন কৰোঁ মনোৰঞ্জন ডিউ ইনফৰ্মেশ্যন কথাটো হ'ল যে কাক এটা কথাটো হ'ল যে তিনিটা স্থান চৰকাৰে ৰাখিলে কিন্তু শিক্ষা বিভাগে তিনিটা স্থান ৰাখিলে তেওঁলোকে কিন্তু বাকী সাতটা স্থানৰ পৰা তেওঁলোকে ছাত্ৰ ছাত্ৰীসকলক বিৰত ৰাখিলে চৰকাৰে কৈছিল যে আমি এইবাৰ স্থান নিৰ্ণয় নকৰোঁ কিন্তু স্থান নিৰ্ণয় নকৰিম বুলি কৈ কিয় চৰকাৰে তিনিটা স্থানকে বাচি ৰাখিলে সেইটো এটা ডাঙৰ প্ৰশ্নবোৰকচোন আচলতে এইটোৱেই হ'ল নেকি যে যেতিয়া এইচ এছ এল চি যদি ফলাফল দিলে আৰু ফলাফলত আচলতে নিউজ চেনেলবিলাকে বা এই বিভিন্ন ধৰণৰ চৰকাৰে বাহ হোৱা নেপালহেঁতেন বা মানে ক'বলৈ গ'লে নিউজ নোলালহেঁতেন ধৰক যদি এটা ফৰ্মেল যদি এটা যদি স্থান নাথাকিলেহেঁতেন কোনো ধৰণৰ নিউজ নোলালহেঁতেন কাৰণ অসমৰ ভিতৰত এতিয়া এক নম্বৰ দুই নম্বৰ তিনি নম্বৰ নাথাকে ফলাফল কি দেখুৱাব বিচাৰি ফুৰিবলগীয়া হ'লহেঁতেন চৰকাৰে সেইটো কাৰণেই তিনিজন বাচি দিলে মানে তিনিটা স্থান দিলে সেই তিনিটা স্থানৰ পাঁচজনক চিলেক্ট কৰিলে বাকীকেইজনক কিয় চৰকাৰে এলাগী চকুৰে আছিলে এটা বিশ্বাস্যৰ বিষয় ইতিমধ্যে আপোনালোকে মোৰ মই যাম মই সেই যিজনে অসমৰ ভিতৰত সাতৰ পৰা সাত নতুবা আঠ নম্বৰ স্থানটো দখল কৰিবলৈ সক্ষম হৈছিলে সেই ছাত্ৰজনৰ ওচৰলৈ যাম তেওঁৰ মন্তব্য দেখুৱাম তেওঁলোকে কি কয় আচলতে কাকডোঙাবাসী হিচাপে আজি আমি দুখ প্ৰকাশ কৰিছোঁ যে অসম চৰকাৰে বা শিক্ষা বিভাগে নিজৰ কথা ৰাখিব নোৱাৰিলে তেওঁলোকে ছাত্ৰ ছাত্ৰীসকলক বা আগতীয়াকৈ কৈছিলে যে আমি এইবাৰ কোনো ধৰণৰ ৰেংক নিৰ্ণয় নকৰোঁ আমি সকলোকে সমান চকুৰে চাম আৰু সকলোকে সমানে ৰিজাল্ট ঘোষণা কৰিম ফাৰ্ষ্ট ছেকেণ্ড থাৰ্ড এই পজিশ্যনকেইটা থাকিব কিন্তু কিয় তেওঁলোকে কিন্তু কিয় তেওঁলোকে তিনিটা স্থান তিনিটা স্থান কিয় কাৰণে ৰাখিলে নে নিউজত তেওঁলোকৰ অসম চৰকাৰৰ বাহবাহ ল'বৰ কাৰণে তিনিটা স্থান ৰাখিলে নে নিউজ চেনেলত নিউজটো ওলাবৰ কাৰণে আঁকিলে যদি তিনিটা স্থান নাৰাখিলেহেঁতেন সেই পাঁচজন ছাত্ৰ ওচৰলৈ নিউজ চেনেল নোগোৱা নোযোৱাহেঁতেন হয়তো কাকডুঙাত বুলি নহয় গোটেই অসমত হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ নিউজটো নেবাজিলেহেঁতেন এতিয়া বিষয়টো হৈছে চৰকাৰী স্কুলৰ শিক্ষকসকলে চৰকাৰী স্কুলৰ শিক্ষকসকলে স্কুলত নপঢ়াই প্ৰাইভেট ক্লাছ কৰে চৰকাৰী স্কুলৰ শিক্ষকসকলে ভালদৰে নপঢ়ায় চৰকাৰী স্কুলৰ শিক্ষাদানটো বেয়া আজি চৰকাৰী আমাৰ সকলোৱে এটা কি হয় চৰকাৰী স্কুলৰ চৰকাৰী স্কুলবিলাকক সকলোৱে মানে তলৰ চকুৰে চাই যে চৰকাৰী স্কুলে ভাল ৰিজাল্ট দিব নোৱাৰে চৰকাৰী স্কুলৰ ছাত্ৰ ছাত্ৰীয়ে একো ভালদৰে নপঢ়ে চৰকাৰী স্কুলৰ শিক্ষা শিক্ষকসকলে নপঢ়াই তেওঁলোকে এনেই যায় তেওঁলোকে প্ৰাইভেট ক্লাছ কৰাই পেলাই তেওঁলোকে এনেই তেওঁলোকে পঢ়াইহে থাকে জাষ্ট একো ৰিজাল্ট ফলাফল ভাল নকৰে বুলি এটা আমাৰ ধাৰণা হয় বহুতে ভাবে যে চৰকাৰী স্কুলত নাম লগাই দিয়া মতে ছাত্ৰ ছাত্ৰীয়ে অধপত নে গ'ল বুলি বহুতে তেওঁলোকে ভাবে আৰু চৰকাৰী স্কুল কাকডুং হায়াৰ ছেকেণ্ডেৰীখন চৰকাৰী স্কুল এইবাৰ চৰকাৰী স্কুলৰ ভাল ফলাফল অসমৰ ভিতৰত সাতৰ পৰা সাত নম্বৰ নতুবা আঠ নম্বৰ ফলাফল আজি ভালেহেঁতেন কাকদুঙা হাই ছেকেণ্ডেৰী আৰু তুমি তাৰে এজন হ'লহেঁতেন তো কি ক'বা কাকত হাই ছেকেণ্ডেৰী চৰকাৰী স্কুলৰ ছাত্ৰ ছাত্ৰ মানে ছাৰ বাইদেউসকলে তোমালোকৰ পঢ়াই নাই নে এনেই তোমালোকৰ ক্লাছত যায় প্ৰাইভেট ক্লাছ কৰিবলৈ কৈ দিয়ে নেকি ধৰক তোমালোকৰ ছাৰ অংক ছাৰে গ'ল অংক ছাৰে ক'লে যে তোমালোকে এনেই কিবাকিবি এটা দিলে আৰু ভিতৰুৱৰাকে কয় নেকি যে এই তুমি মুৰ্গীত যাবা এক্সট্ৰাকৈ ক্লাছ ল'ব বুলি কয় নেকি নাই নাই তেনেকুৱা একো কথা নাই তেওঁলোকে আমাক লৈ বহুত কষ্ট কৰিছিলে মেট্ৰিক পৰীক্ষাৰ আগলৈকে তেওঁলোকে আমাক যি পাঠদান দি গৈছিলে আমি তাৰে এটি প্ৰতিদান দিব পাৰিছিলে কোনো চৰকাৰী স্কুলৰ শিক্ষকে ইংলিছেই হওক অংকই হওক বা চাইন্সেই হওক তেওঁলোকে ক্লাছত এই চৰকাৰী স্কুলেই ভাল ফলাফল দিলে কাকডোঙা হাই ছেকেণ্ডেৰীয়ে যদি এইবাৰ যদি পজিশ্যনত ৰাখিলেহেঁতেন কাকডোঙা হাই ছেকেণ্ডেৰীয়ে অন্ততঃ আজি গৌৰৱ কৰিব পাৰিলেহেঁতেন যে কাকডোঙাৰ পৰা এইবাৰ কাকডোঙাৰ পৰা এইবাৰ সপ্তম বা নৱম স্থানটো কাকডোঙাই দখল কৰিলেহেঁতেন চাওকচোন বাৰু কাকডোঙাৰ কাৰণে কিমান দুখজনক বিষয় আৰু মই চাৰিৰ পৰা যিকেইজন দহ নম্বৰলৈকে যিকজন ছাত্ৰ আছে যিকেইজন অভিভাৱক আছে তেওঁলোকৰ মানসিক মানসিক যিটো দণ্ডত ভুগিছে তেওঁলোকে যে তেওঁলোকৰ ছাত্ৰই হয়তো ফ'ৰ্থ পালেহেঁতেন তেওঁলোকে ছাত্ৰ হয়তো ফিফ্ট পজিশ্যন পালেহেঁতেন কিন্তু চৰকাৰৰ এটা ঘপককৈ লোৱা সিদ্ধান্তৰ কাৰণে ছাত্ৰ ছাত্ৰীৰ মনোবলটো ভাঙি দিয়া নাইনে এই প্ৰশ্নটো ৰাইজলৈ আহিলোঁ আৰু আপোনালোকক কাকডুঙাত ডিষ্টিংশ্যন কোনে কোনো নাপালে ডিষ্টিংশ্যন পোৱা ছাত্ৰ ছাত্ৰীসকলৰ অকণমান আপোনালোকক চেহেৰাটো দেখাম আৰু তেওঁলোকৰ অকণমান পৰিচয়টো কৰি দিম কিয় কাকডোঙাত আছোঁ কাৰণে কাকডোঙাৰ বাবাটোৱে আপোনালোকক দিবলৈ আৰম্ভ কৰিছোঁ আৰু আপোনালোকৰ লগত এতিয়া প্ৰথমতে লৈ যাম সেই অসমৰ ভিতৰত সাত নম্বৰ ৰেংক বা আঠ নম্বৰ ৰেংক পাবলগীয়া সেই ছাত্ৰজনৰ ঘৰলৈ ঠিক আছে আপোনালোকক লৈ যাওঁ এতিয়া চমুগাঁৱৰ দিশে মানদীপ বৰা আৰু যে তাই একদম বহুত বহুত শুভেচ্ছা কাপোৰঙাৰ একদম গৌৰৱ মই আজি কাপোৰডুঙা বাসী হিচাপে ময়ো গৌৰৱ কৰিছো লগতে কাকডুঙা বাসী গৌৰৱ কৰিছো হয় ধন্যবাদ থাকিল কি কবা তোমাৰ কি কবা হয় মই ৰিজাল্ট পাই অতিকৈ সুখী হৈছো অসম কাকডোঙাৰ যিটো হাই ছেকেণ্ডেৰী আমি পঢ়ি থকাৰ দিনৰ পৰা কাকোডোঙা হাই ছেকেণ্ডেৰী বহুত ভাল ৰিজাল্ট আছিলে কিন্তু পঢ়ি থকা দিনৰ পৰা ভাল ৰিজাল্ট আছিলে যদিও স্থান প্ৰাপ্ত হোৱা নাছিল কিন্তু দুৰ্ভাগ্যবশতঃ আঠ নম্বৰ স্থানটো কাকডোঙা হাই ছেকেণ্ডেৰীত পাইছিলে পোৱাৰ পিছত আজি কাকডোঙাৰ নামটো নোলালে কিয় নোলালে প্ৰথম কথা ইয়াৰ পৰা জানিম গোটেইখিনি জানিম দেউতাক এফালে আছে তুমি কোৱা তুমি কিমান পাৰ্চেণ্টেজ পালা

যিটো শিৱা বৰ্ডে বাচিলে তিনিটা স্থান তেওঁলোকে প্ৰথমে কৈছিলে সম্পূৰ্ণৰূপে যিহেতু মাত্ৰ তিনিটা স্থান আহিলে হয়তো তেওঁলোকে কি ভাবিলে মই নাজানো কিন্তু তেওঁলোকে যদি দহটা স্থান ৰাখিলেহেঁতেন মই কিবা এটা পালোহেঁতেন তেওঁলোকে কি ভাবিলে মই নাজানো বৰ ভালকে তথাপিও মই কিবা এটা পোৱালে আমাৰ কাকাৰ নাম হ'লহেতেন সেইকাৰণে মই গৌৰৱ বেছি অনুভৱ কৰিছো এই তুমি ৰিজাল্টৰ কাৰণে তুমি কাক বেছিকে আমি হেৰি দিবা মানে কৃতজ্ঞতা জ্ঞাপন কাক কৰিবা স্পেচিয়েল হয় মই নিশ্চয় ৰিজাল্টৰ মোৰ আৰু বিশেষকৈ আছে আমাৰ বিদ্যালয়ৰ শিক্ষাগুৰুসকল মোৰ পিতৃ মাতৃ আৰু ওচৰ চুবুৰীয়াসকল তেওঁলোকে মোক যি সাহস বা প্ৰেৰণা দিছিলে পৰীক্ষাটোৰ প্ৰতি

যেতিয়া মোৰ আমনি লাগে তেতিয়া মই টিভিটো চাওঁ বা কেতিয়াবা মোবাইলটো চাওঁ বা বাহিৰত খেলোগৈ অলপ তুমি কি কব বিচাৰিছা যে খেলা ধূলা কৰাৰ পিছতো তুমি যে ফাল ৰিজাল্ট কৰিছা অকল যে এই বাকীখিনি খেলা ধূলা বা ধৰি বাকী যিখিনি তুমি কৰা সেইখিনিও কৰি থাকিলে পঢ়াত কোনো হেম্পাৰ নকৰে বুলি তুমি কবা হয় হয় তুমি ভাওনা কৰা কি কি পাৰ্ট ল'লা মই একদম প্ৰথমতে লৈছিলোঁ আমাৰ বিদ্যালয়তে লৈছিলোঁ দৈত্য এটা লৈছিলোঁ দৈত্য চেহা নহয় দৈত্য নিছে আৰু তাৰপিছত আহি আহি লাষ্টত বিষ্ণু কৃষ্ণ পাপা তেনেকে লৈছো মই বৰ দুখ পাইছো কাৰণ এটা সামাজিকতা ৰক্ষা কৰিব পৰা ক্ষমতাটো চৰকাৰ আছিল নিশ্চয় আছিল কিন্তু ঘুকুৰাই অপৰাই দিয়া বঞ্চিত হবলগীয়া কাৰ্য আমাৰ ঘৰতে প্ৰথম হল গতিকে মই সেইটো অতিকে খুব প্ৰকাশ কৰিছো কাৰণ তেওঁবিলাকক আমি উৎসাহ উদ্দীপনাই সদায় শিক্ষাদান দিওঁ ঘৰত পোহাও স্কুলত পঢ়াওঁ বা য'তে ত'তে বাটে ঘাটে পালেও আমি সদায় শিক্ষাৰ লগতে জড়িত হৈ থাকোঁ গতিকে তেনেস্থলত পোৱাটো মোৰ বৰ কামনা আছিল আৰু মই এইটো ঈশ্বৰৰ ওচৰতো ভিক্ষা মাগিছিলোঁ যে কিবা এটা চৰকাৰৰ বিভাগৰ লগত পদক্ষেপ হ'ব পৰা এটা ক্ষমতা যাতে পায় গতিকে সেইটো মই বান্জাও আছিল কিন্তু সেইটো সম্পূৰ্ণ কৰিবলৈ কি কাৰণ ল'ম আমি বঞ্চিত হলো এতিয়া এইটোৱে বুজিলো তেখেতে ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছে আৰু লৰাই তেওঁ হেৰি কামটো কৰি দেখালে ভগৱানৰ চকু মিলি চালে নেচালে চৰকাৰ চৰকাৰে হয় নে হয় মই সেইখনতো অ কিন্তু চৰকাৰেনো ইমান বুলি কিয় ভাবিলে মই নাজানো আপুনি কি হ'ব যদি এ ৰেংকটো থকা ভৱিষ্যতে থকাটো ৰখাটো বিচাৰে নে ৰেংকটো একেবাৰে টুটেলি আঁতৰাই দিলো ৰেংকটো তেওঁলোকে ধৰিলে সম্পূৰ্ণকে ৰাখক আৰু নাৰাখিলে সম্পূৰ্ণকে বিচ্ছেদ কৰক কাৰণ আকৌ তাৰে মাজৰ পৰা তিনিটা পোৱা বা পাঁচটা স্থান পোৱা সেইটো মই কামনা মোৰ নহয় আৰু কি কব যে সেই যে আজি আঠ নম্বৰ যিকোনো পালেহেঁতেন আজি গাঁওখনৰ কাকডুঙা হাইকেণ্ডাৰী আজিলৈকে তেনেকুৱা ধৰণৰ মানে স্থান লাভ কৰা ছাত্ৰ ছাত্ৰী এতিয়ালৈকে ওলোৱা নাছিলে এইবাৰেই ওলাইছিলে হয় আৰু এইবাৰেই চৰকাৰে গোপনাই বন্ধ কৰিছিল আৰু এনেও তেওঁৰ ওপৰত আমাৰ আশা আগৰ বাল্য়কালৰ পৰাই নিকেতনটো তেওঁ পদবী লাভ কৰিছিলে বিভিন্ন শিক্ষা দীক্ষাৰ ক্ষেত্ৰত আৰু হায়াৰ ছেকেণ্ডেৰী অহাৰ পিছতো টিচাৰসকলৰ লগত আমাৰ সদায় ওপৰত সম্পৰ্ক আছিল তাৰ তেওঁলোকেও সেইটো বাঞ্চা কৰে তাৰ আমাৰো আছিল কিন্তু সেইটোকে আপুনি কি ক'ব যে চৰকাৰী স্কুলৰ সকলোৱে নিন্দা কৰি থাকে হয় চৰকাৰী স্কুলে ভাল ফলাফল নোৱাৰে বুলি কয় হয় চৰকাৰী স্কুলে যে ভাল ফলাফল দেখুৱাই এই চৰকাৰী স্কুলৰ ব্যক্তিগত স্কুলৰ মাজত তাৰমানে ফেৰীয়া ফেৰি আছে হয় যে চৰকাৰী স্কুলত একো পইচা নোৱাৰে নহয় কাকো হাই ছেকেণ্ডেৰী এইবাৰো দেখাই দিছিলে যে চমাৰ স্কুলত এইবাৰ ৰ'ব এনে কি ক'ব চৰকাৰী স্কুলৰ ব্যক্তিগত স্কুলত অ ময়ো এজন কাৰণ চৰকাৰী স্কুলৰ শিক্ষক গতিকে মই চৰকাৰ আমাৰ শিক্ষা প্ৰ প্ৰক্ৰিয়াৰ মাজত থকা যিটো সৌভাগ্য সেই সৌভাগ্যৰ পৰা আমি মই একেবাৰে বঞ্চিত কৰিলে বুলিয়ে ভাবিছোঁ কাৰণ যিহেতু সদায় আমাৰ প্ৰাইভেট স্কুলৰ লগত জড়িত আমিও জড়িত পাৰোঁ আমি তাক এয়াৰ পেলাওঁ পেলোৱা নাই কিন্তু তথাপিও আমি এই যিটো একাগ্ৰতাৰ মাজত হ'ব লাগিছিল সেই কাৰ্যসূচীটো নোহোৱাৰ কাৰণে আমি প্ৰকৃততে আমাৰ কাগজাবাসীৰ লগতেই আমি মই পিতৃ হিচাপেও মই সেইটো বৰ দুখ প্ৰকাশ কৰিছোঁ কাৰণ যিহেতু আজি সেই ৰেংকটো পোৱা হলে আমাৰ সকলোৱে আমি গৌৰৱ কৰিলোহেতেন বা যাই কি নহওক জ্ঞানৰ অভাৱ লগতে তেওঁ জ্ঞানৰ মাজৰ পৰা এই সুখ্যাতি চিঞৰ জীৱন ৰৈ থাকিব চৰকাৰেও সেইখিনি লক্ষ্য ৰাখিব অলক্ষিতভাৱে আৰু সেইটো মোৰ এক উদ্দেশ্যও আৰু ভাল লাগিছে নোহোৱাৰ কাৰণে

গাঁওখনলৈও সুনাম আৰু মাক বাপেকৰ সুনাম আহক বুলি মই হিয়া ভৰা আশীৰ্বাদ দিওঁ ইয়াত মোৰ খুব ভাল লাগিছে গাঁওখনৰ যে গৌৰৱ বংশৰ গৌৰৱ আমাৰ ওচৰ চুবুৰীয়াৰ গৌৰৱ তেওঁ কঢ়িয়াই আনিব পাৰিছে সেইকাৰণে মই সদৌ চমুৱা গাঁৱৰ লগতে কাকডুঙা মৌজাৰ এৰ মানে হৈ মই গৌৰান্্বিত জ্ঞানী বৰা মই নিজে শইকীয়া কাকত উচ্চতৰ মাধ্যম বিদ্যালয় শিক্ষক জ্ঞানী বৰা মোৰ লগত আছে আজি জ্ঞানী বোৱাৰাৰ ঘৰত আমি উপস্থিত আছোঁ জ্ঞানী বৰুৱাৰ ফলাফলক লৈ আমি জ্ঞানীপুৰৰ ফলাফলত যথেষ্ট উৎফুল্লিত হৈছোঁ আনন্দ লাভ কৰিছোঁ আমাৰ এটা খালী আক্ষেপ থাকি গ'ল যে আমি অসমৰ ভিতৰত দহটা স্থানৰ ভিতৰত আজি স্থান লাভ কৰিলেহেঁতেন যদি চেবাই দহটা স্থান ঘোষণা কৰিলেহেঁতেন কাৰণ আমি আপোনালোকক জনাব বিচাৰিছোঁ তিনিটা স্থান ইতিমধ্যে ঘোষণা কৰিছে তিনি নম্বৰ স্থানটোৰ ছাত্ৰজনে পাইছে পাঁচশ অষ্টাশী তেওঁ লগ লাভ কৰিছে পাঁচশ তিৰাশী সেই মৰ্মে যদি চাবলৈ যাওঁ আমি দহটা স্থানৰ ভিতৰত তেওঁ আঠ নম্বৰ অতি কমেও আঠ নম্বৰ স্থানত তেওঁ থাকিলেহেঁতেন আৰু আজি এই গোটেই কাকটঙৰ লগতে গোলাঘাট জিলাৰ ভিতৰত এটা গৌৰৱৰ বিষয় আৰু এটা কথা আপোনালোকক জনাবলৈ সুখী হৈছোঁ ইতিমধ্যে আমি জিলা শিক্ষা বিভাগৰ পৰা তথ্য লাভ কৰিছোঁ যে জ্ঞানদীপ বৰাই গোলাঘাট জিলাৰ চৰকাৰী বিদ্যালয়ৰ ভিতৰত সৰ্বোচ্চ নম্বৰ পাইছে আৰু গোলাঘাট জিলাৰ ভিতৰত তেওঁ দ্বিতীয় স্থান লাভ কৰিছে এজন ছাত্ৰই পাঁচশ চৌৰাশী পাইছে তেওঁ পাঁচশ তিৰাশী তেওঁ যোৱা জিলাৰ ভিতৰত দ্বিতীয় আৰু চৰকাৰী মাধ্যমিক বিদ্যালয়ৰ ভিতৰত প্ৰথম স্থান তেওঁ লাভ কৰিবলৈ সক্ষম হৈছে যি আমাক গৌৰৱান্বিত কৰিছে আৰু আমি ভাবিছোঁ যে জ্ঞানদীৱ ভৱিষ্যত ভাল হ'ব আৰু আমাৰ তেওঁ যথেষ্ট কষ্ট কৰিছিলে আমি জ্ঞানদীৱক পঢ়াৰ দিনত যথেষ্ট কষ্ট কৰিছিলে যথেষ্ট তেওঁ অধ্যয়ন কৰে আৰু এই এই জ্ঞান দিবৰ আদৰ্শসকলোৱে আমাৰ ছাত্ৰ ছাত্ৰীকে ল'ব বুলি আমি আশা কৰিছোঁ আৰু তেওঁক আমি শুভেচ্ছা জনাইছো

জ্ঞানৰ নাই নাইছিলো আৰু ইংৰাজী লৈছিলো ধ্ৰুৱজ্যোতি ধ্ৰুৱজ্যোতি কি কবাতিৰ সুখী হৈছো তাৰ পৰা আশা কৰিছিলো এনেকুৱা এটা ৰিজাল্টৰ হয়তো চৰকাৰে যদি আগৰ নিয়মতে দহটা ৰেংক ৰাখিলে হয় তেতিয়াহ'লে হয়তো অষ্টম স্থানটো আমাৰ কাকলুঙা অঞ্চলটোলৈকে আহিলে হয় সেইটোৱে আৰু হয় নমস্কাৰ মোৰ নাম গায়ত্ৰী বৰা মই বি এছ চি কৰি আছো জে পি কলেজৰ পৰা যোৰহাট হয় ধন্যবাদ বন্ধু বান্ধৱীসকল কাকলুঙা বাৰ্তাটো আপোনালোকক দিলোঁ ইতিমধ্যে যিটো অসমৰ ভিতৰত আঠ নম্বৰ স্থান বা সাত নম্বৰ স্থানৰ ভাইটিক দেখুৱালোঁ এতিয়া আহি পাইছোঁৱেই আমাৰ কাকডোঙাৰে গৌৰৱ কৰিছে ডিষ্টিংশ্যন পাইছা কি নাম তুমি কৈ দিয়া নমস্কাৰ মোৰ নাম শ্ৰী দীপজ্যোতি বৰা মই এইট্টি ফাইভ পইণ্ট ফাইভ পাৰ্চেণ্টেজ পাই এইবাৰ এছ এছ এল চি পৰীক্ষাত অৱতীৰ্ণ হৈছোঁ বঢ়িয়া খুব সুন্দৰ আৰু এওঁলোকৰ হ'লে আগৰ ভিডিঅ' এটা আপোনালোকে পাইছে এওঁলোকৰ ককায়েকো পাইছিলে ডিষ্টিংশ্যন হয়নে তোমালোকৰ দাদা নাম কি আছিলে অবিনাশ ইয়াৰ এওঁ ককায়কো ডিষ্টিংচন পাইছে আৰু এওঁ পাইছে দেউতাৰ নাম কৈ দিয়া চিনাকি কাকদঙা বাইকে জানিব লাগিব দেউতাৰ নাম পুতে দেউতাৰ নাম ঐশ্যুত বৰা আৰু মাৰ নাম লক্ষী বৰা কাকডোঙা কাকডোঙা এইকণ পৰেলে কনচেপ্টত এই যে আমাৰ যে এতিয়া যে কাকডোঙাৰ ল'ৰা ইয়াৰ নাম কি আছিলে জ্ঞানদীপ হয় নহয় ডিষ্টিংশ্যন যে পাইছে বা আঠ নম্বৰ বা সাত নম্বৰ স্থান পাম বুলি ভাবিছিলে এনেপালত কেনেকুৱা লাগিছে যাতে পঢ়া হাতত বেছি ভাল লাগিলে নেকি স্থানটো দিয়াত

বন্ধু বান্ধৱীসকল এতিয়া আহি পালোঁহি আমাৰ কাকডোঙাৰ এখন চমুৱা গাঁৱৰ নিবাসী প্ৰদীপদাৰ ন প্ৰদীপদাৰ ছোৱালী প্ৰথমতে চিনাকিটো দি দিয়া নমস্কাৰ এইটি চেভেন মানে ডিষ্টিংশ্যন কাকডোঙাত এবাৰ ডিষ্টিংচন কেইটা হ'ল চাৰিটা চাৰিটা চাৰিজনৰ ভিতৰত তুমি এজন প্ৰথমতে একদম বহুত বহুত শুভেচ্ছা জনাইছোঁ দেই আপোনালোক এয়া ককানী অঁ এনে কেনেকুৱা লাগিছে হা ভাল লাগিছে হয়নে কিমান আহিলে বাৰু দিয়া অকণমান যোৱা বছৰতো বহুত খেলি মেলি আছিলে তোমালোকে নিউজ পাইছিলা বাকী দেউতাৰ নামটো প্ৰদীপ আৰু বাকী আপুনি কওক আছে কোনে ধূল বজাই আছিলে বজাব জানানে তুমি আৰু কি কৰা পঢ়াৰ বাদে আৰু কি কৰিবা জানা মই কিবা এটা দেখিছো এই টপিটো কাৰ অ হয়নে অ তুমি বাকী পঢ়াৰ বাটে বেলেগ কি কৰাই পঢ়া অকল কিতাপ লিখা চিখা কৰা নাই লিখা বাকী ধৰিল বজাব জানা চাই দেখোন কি বজাব জানা

আছামিজত পাইছোন নাইনটি থ্ৰী ছ'চিয়েল চায়েন্সত নাইনটি থ্ৰী তাৰপৰা হিন্দীত এইটটি ফাইভ তাৰপৰা চায়েন্সত এইটটি টু মেথছত চেভেণ্টি ফাইভ মেথছ মেথছটো অকণমান খেলি মেলি আহিল নেকি বাৰু অলপ খেলি মেলি উচ্চ গণিতৰ দিলে হয় নহয় আৰু আৰু কি আছিলে আৰু হিন্দী ইংলিছত পাইছিলোঁ এইটটি এইটটি বাকী এতিয়া ক'ত নাম লগাব তুমি মই এতিয়া চায়েন্সত ল'ম বুলি চায়েন্সত কোন কলেজ কলেজ দিয়াৰ ল'ম বুলি দিয়াৰ আৰু লগৰকেইটা ক'ত গ'ল তোমাৰ একদম ভাল হোটেল এইফালে চাই দিয়া ঘুগুনী বনাইছো ঘুগুনী দিয়ে আৰু বাকী তোমালোকৰ হ'লে ৰাস্তাটো কাৰণে যাবলৈ নহ'ল দেউতাক খালি কবা দেই নিত্য নিৰঞ্জন দাই লগ পালে বুলি বাটতে তুমি ইয়াত থকা কাৰণে নাযাওঁগে বাকী শুভেচ্ছা থাকিল হা ঠিক আছে বঢ়িয়া পালোহি ডুবিয়ালৰ আৰু ডুবিয়ালতে শংকৰদেৱ শিশু নিকটনৰ পৰা পাছ কৰিছে কি শ্ৰীমতী চোৱাই

দুবিয়াললৈ আহিলোঁ আৰু আপোনালোকক দেখালোঁ কাকডঙাত কোনে কোনে কাকডঙা মজাত কোনে কোনে গৌৰৱ উজ্জ্বল কৰিলে শংকৰদেৱ শিশুনিকণৰ পৰা পঢ়িছিলে নহয় শংকৰদেৱ শিশুনিকনত পঢ়ি পেলাই তেওঁ সুখ্যাতি মানে পাছ কৰিছে সকলোকে শুভেচ্ছা জনালোঁ আপোনালোকে ভিডিঅ'টো চাব যদি ভাল লাগিছে আপোনালোকে লাইক শ্বেয়াৰ কি কৰে কৰিব কাকডঙৰ ভিডিঅ' এটা কাকডঙা বাৰ্তা হিচাপে বনালোঁ যদি আপোনালোকে ভাল পাইছে জনাব খালী